হাই ফ্রেন্ডস, আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰৰ বাবে স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ ভোট জলকীয়াৰ এটা আচাৰৰ ৰেচিপি। এই ভোট জলকীয়া আচাৰবিধ বনাবলৈ একেবাৰে সহজ হয়। বলকচোন তেনেহ'লে চাই লওঁ কেনেকৈনো মই এই ভোট জলকীয়া আচাৰটো বনালোঁ। ইয়াৰ কাৰণে মই লৈ লৈছোঁ এয়া ভোট জলকীয়া 250 গ্ৰাম। এইখিনি মই ভালকৈ ধুই লৈছোঁ আৰু এখন চালনীত এনেদৰে মেলি দিছোঁ আৰু অকণমান সময়ৰ কাৰণে এইখিনি পানীটো যাবৰ কাৰণে অকণমান সময় ৰ'দত দি দিছোঁ। এয়া চাওক, আধা ঘণ্টামান সময় ৰ'দত দিয়াৰ পিছত এয়া জলকীয়াৰ পানীটো শুকাই গ'ল ধুনীয়াকৈ। এয়া চাওক, এতিয়া আমি এইখিনি কাটি ল'ব লাগিব। এতিয়া মই এইখিনি এখন চপিং বৰ্ডতে এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ। আপোনালোকে কেঁচি এখনৰ সহায়তো কাটিব পাৰে। এয়া চাওক, গোটেই জলকীয়াখিনি মই এনেদৰে কাটি ল'লোঁ। আপোনালোকে পিচটো ইয়াতকৈ সৰু কৰিব পাৰে বা এনেদৰেও ৰাখিব পাৰে। জলকীয়াখিনি কাটোতে আপোনালোকে খুব সাৱধান হ'ব, চাকু নাইবা এখন কেঁচিৰ সহায়ত আপোনালোকে জলকীয়াখিনি কাটি ল'ব, নহ'লে হাতটো পুৰিব পাৰে আপোনালোকৰ। এতিয়া মই ইয়াতে অলপমান নিমখ মিলাই ল'ম। এতিয়া এইখিনি এখন চামুচৰ সহায়ত এনেদৰে মিলাই ল'ব। এয়া চাওক, এইখিনি মোৰ মিলোৱা হৈ গ'ল খুব ধুনীয়াকৈ। আপোনালোকে এখন চামুচৰ সহায়ত এনেদৰে মিলাই ল'ব। মিলাই থাকোঁতে ইমান ধুনীয়া গোন্ধ এটা আহিছে নহয়, দেখিয়ে খাওঁ খাওঁ লাগি গৈছে চাগে, নহয় জানো। এতিয়া মই এনেদৰে এখন থাল লৈ লৈছোঁ আৰু ইয়াতে এখন কাগজ দি দিছোঁ। এখন কাগজ দিলে নহ'ব, মই দুখন দি দিছোঁ ইয়াতে। এয়া চাওক, এনেদৰে এখন কাগজ পাৰি ল'ব আপোনালোকে। তাৰপিছত এতিয়া মই এই জলকীয়াখিনি ইয়াতে দি দিম। এইখিনি এবাৰ আকৌ ৰ'দত দিব লাগিব। এইখিনি এনেদৰে অকণমান বহলাই দিব। এয়া চাওক, ইয়াত থকা এক্সট্ৰা পানীখিনি অকণমান ৰ'দত দি শুকুৱাই ল'ব লাগিব। যদি ইয়াত পানী লাগি থাকে তেনেহ'লে জলকীয়া আচাৰখিনি সোনকালে গেলি যাব, গতিকে আপোনালোকে এইখিনি ভালদৰে অকণমান শুকুৱাই ল'ব। একেবাৰে বেছিও শুকুৱাব নালাগে, অলপ জাষ্ট ইয়াৰ পানীটো যাব লাগে। এয়া চাওক, এতিয়া মই এইখিনি ৰ'দত দি দিমগৈ। এয়া চাওক, মই জলকীয়াখিনি ৰ'দত দি দিছোঁ আৰু ৰ'দত দিয়াৰ পিছত আপোনালোকে হাতখন ধুনীয়াকৈ চাবোনেৰে ধুই পেলাব, নহ'লে চকু খজুৱাওঁতে আপোনালোকৰ চকুৱে মুখে লাগি যাব পাৰে জলকীয়া। জলকীয়াখিনি মই দুঘণ্টামান সময়হে ৰ'দত দিলোঁ। ৰ'দটো আজি বহুত কাঢ়া আছিল, গতিকে জলকীয়াখিনি দুঘণ্টা ৰ'দত দিওঁতে ইয়াৰ চাওক পানীখিনি শুকাই গৈছে, জলকীয়াখিনি অকণ ফৰফৰীয়া নিচিনা হৈ গৈছে। মই আকৌ কৈছোঁ জলকীয়াখিনি বেছিকৈ শুকুৱাই নেপেলাব। এয়া চাওক, মই ওচৰৰ পৰা দেখুৱাই দিছোঁ, জলকীয়াখিনি কেঁচা নিচিনাই হৈ আছে, ইয়াৰ পানীটোহে শুকাই গৈছে। এতিয়া মই এইখিনি এটা বটলত ভৰাই ল'ম। জলকীয়াখিনি ভৰাবৰ কাৰণে মই এটা আইনাৰ বটল লৈ লৈছোঁ। বটলটো চাব যাতে ইয়াত পানী লাগি নাথাকে। এতিয়া মই বটলটোত জলকীয়াখিনি ভৰাই ল'ম। এয়া গোটেই জলকীয়াখিনি আমি বটলটোত ধুনীয়াকৈ ভৰাই ল'লোঁ। এতিয়া আমি ইয়াত একো মছলা ব্যৱহাৰ নকৰোঁ। আমি ইয়াত দিম মিঠাতেল। মিঠাতেলখিনি মই গৰম কৰি দিয়া নাই, আপোনালোকেও মিঠাতেল গৰম কৰি নিদিব জলকীয়া আচাৰত, কেঁচাই দিলেহে ইয়াৰ সোৱাদটো ভাল লাগে। এয়া চাওক, জলকীয়াখিনি ডুব যোৱালৈকে আপোনালোকে তেলখিনি দি দিব।
চাওক তেল মই জলকিয়াখিনি ডুব যোৱাকৈ দি দিছোঁ এতিয়া আৰু একো কৰিব নালাগে এয়া মোৰ জলকিয়া আচাৰ একদম ৰেডি হৈ গ'ল এতিয়া ইয়াৰ ঢাকনিখন মাৰি দিব আৰু আপোনালোকে এটো মাজে সময় ৰ'দত দি থাকিব ৰ'দত দি থাকিলে এটো আপোনালোকে বছৰ ধৰি খাব পাৰিব এয়া চাওক জলকীয়া আচাৰখিনি দেখিব অলপ দিনৰ পিছত জলকীয়াৰ জ্বলাটো তেললৈ গুচি আহিব আৰু জলকীয়াখিনিও অকণমান মৰহি যাব তাৰপিছত আপোনালোকে ইয়াৰ অকণমান তেল ভাতৰ কাষত লৈ চেলেকি চেলেকি খোৱাৰ মজাই বেলেগ হ'ব আশা কৰোঁ আপোনালোকে মোৰ এই ভোট জলকীয়া আচাৰৰ ৰেচিপিটো চাই ভাল পালে যদি ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু যদি আপুনি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি ল'ব তেতিয়া মই যিবোৰ ৰেচিপি নতুনকৈ আপলোড কৰোঁ সেইবোৰ আপোনালোকে সোনকালে চাই থাকিব পাৰিব তেনেহ'লে আজিলৈ আহোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।